যোৱাকালি এটা ভূঞাপাৰা ৰেঞ্জত এটা গৰুৰ কংকালে উদ্ধাৰ হ'ল আৰু যিটো গৰুৰ খৰ্গ ফটো আৰু প্ৰেক্টিকেল গৰুৰ ঘৰত অলপমান অমিল আছে এইক্ষেত্ৰত আমি কৈ অহা কথাটো ইটোৱেটো এতিয়ালৈকে সাতটা গড় হ'ল মানে ছাছপেক্টেড তিনিটা আৰু চাৰিটাটো মানে প্ৰমাণ কৰা হ'ল তো সেয়েহে মই আমি এটা আমাৰ গ্ৰেটাৰ মানাছ কনজাৰ্ভেশ্যনটো জিম ডেভেলপমেণ্ট ছচাইটিৰ ফালৰ পৰা আমি আজি মানে এজাহাৰ দাখিল কৰিম থানাত তো এই ক্ষেত্ৰত এটা উচ্চ পৰ্যায়ৰ তদন্ত হোৱাৰ খুবেই দৰকাৰ আছে আৰু আপোনালোকে যিখিনি ফটো পাইছে তো ফটোখিনি চালে কিবা অমিল যেন লাগে আৰু বডিটোত থকা খৰ্গ আৰু যিটো প্ৰেক্টিকেলি দেখাইছে এনিৱে আমি ছাছপেক্ট আছে কাৰণে আমি এজাহাৰ দাখিল কৰিছোঁ আৰু এই ক্ষেত্ৰত এটা উচ্চ পৰ্যায়ৰ তদন্ত হ'ব লাগিব ডাইৰেক্টৰ ডেফিনেটলি ইউল বি দ্যাৰ মৰেল ৰেচপনচিবিলিটি তেখেতে ল'ব লাগিব আৰু বৈভৱ সিং মাথুৰৰ বিৰুদ্ধে এজাহাৰ কাৰণ হ'ব আমাৰ শালবাৰী থানাৰ আণ্ডাৰত এটা ডাউট মানে প্ৰতিবাৰেই তাৰমানে প্ৰতিবাৰে আৰু ইণ্টাৰেষ্টিংলি যিটো 29 জুনত কংকাল উদ্ধাৰ হ'ল তাৰ ৰিপৰ্ট আকাৰে ছাবমিট কৰিল 4-5 তাৰিখে ইনফাইণ্ডিঙত মৰা বুলি কিন্তু কেইদিনমান আগতে যি চিকাৰী ধৰা পৰিল মোৰেশ্বৰ বসুমতাৰী বুলি তো তেখেতে নিজ মুখে স্বীকাৰ কৰিছে যে কাহিটামাত 6 দিন না 7 দিন কেম্পিং কৰি হাতী আৰু ৰাইনো মানে স্বীকাৰ কৰিছে তেখেতে নিজে স্বীকাৰ কৰিছে আৰু ৰিপৰ্ট আকাৰে ছাবমিট কৰিছে ইনফাইটিঙত মৰা বুলি তো এইটোও যদিও নেচাৰেল ডেথ বা ইনফাইটিং হ'ব পাৰে তো আমাৰ সন্দেহ আছে আজিলৈকে 4টা দেখা দেখি যে 29 জানুৱাৰীত 29 জুন 8 জুলাই আৰু যোৱাকালি তো 4টা অল যদি ইনফাইটিঙতে হয় তো তেনেহ'লে মানুহৰ গোটেইকেইটা গৰাকী শূন্যৰ ফালে ঢাল খাব নেকি যে শূন্য হৈ যাব নেকি তো সেইকাৰণে এটা উচ্চ পৰ্যায়ৰ তদন্ত হ'ব লাগে এই ক্ষেত্ৰত আৰু আমি এজাহাৰ দাখিল কৰিছোঁ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।